কাইলৈ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোট গ্ৰহণ। 21 জুলাইত নিৰ্বাচনৰ ভোট গণনা। 24 জুলাইত কাৰ্যকাল উকলিব ৰামনাথ কোবিন্দৰ। দেশৰ প্ৰথম নাগৰিক তথা স্থল নৌ আৰু বায়ুসেনাৰ মুৰব্বী ৰাষ্ট্ৰপতি নিৰ্বাচন কাইলৈ অনুষ্ঠিত হ'ব। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোট গণনা অনুষ্ঠিত হ'ব 21 জুলাইত। বৰ্তমান চতুৰ্দশ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ কাৰ্যকাল উকলিব 24 জুলাইত। কাৰ্যকাল উকলি যোৱাৰ পিছত 25 জুলাইত নৱনিৰ্বাচিত ৰাষ্ট্ৰপতিগৰাকীয়ে শপত গ্ৰহণ কৰিব। বৰ্তমানৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ কাৰ্যকাল উকলি যোৱাৰ পিছত প্ৰাক্তন ৰাষ্ট্ৰপতি হিচাপে কি সুবিধা লাভ কৰিব ৰামনাথ কোবিন্দে? নিশ্চয় এই বিষয়ত আপোনাৰো জানিবলৈ মন নাযায়নে? হয়, প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে জীৱনৰ বাকী থকা সময়খিনি অতিবাহিত কৰিবলৈ 8টা কোঠা থকা এটা বাসগৃহ লাভ কৰিব। সমান্তৰালভাৱে প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে প্ৰতিমাহে লাভ কৰিব 1.5 লাখ টকাৰ পেঞ্চন। আনহাতে সচিবীয় কৰ্মচাৰী আৰু কাৰ্যালয়ৰ বাবে 60,000 টকালৈ ব্যয় কৰিব পাৰিব প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে। ইয়াৰ উপৰিও 2টা লেণ্ডলাইন, 1টা মোবাইল ফোন, ব্ৰডবেণ্ড আৰু ইণ্টাৰনেট সেৱাও লাভ কৰিব প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে। বিনামূলীয়া বিদ্যুৎ আৰু পানী আদি সুবিধাও লাভ কৰিব প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে। আনহাতে প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীৰ বাবে থাকিব বিশেষ বাহনৰ লগতে চালকৰ সুবিধা। উল্লেখযোগ্য যে এজন ব্যক্তিৰ সৈতে ৰেল আৰু উৰাজাহাজত বিনামূলীয়াকৈ ভ্ৰমণ কৰিব পাৰিব প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে। লগতে লাভ কৰিব বিনামূলীয়া চিকিৎসা সেৱাও। এনেদৰে বহুকেইটা সুবিধা লাভ কৰিব দেশৰ প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, ইশান নিউজ।